নমস্কাৰ সকলোলৈকে ষ্টাডি এ কেছ চেনেললৈ সকলোকে স্বাগতম জনাইছোঁ আজি আৰু এটি ইম্পৰ্টেণ্ট কথা ক'বলৈ এটি সৰু ভিডিঅ' বনাইছোঁ ভিডিঅ'টো সৰু কিন্তু কথাটো ইম্পৰ্টেণ্ট আৰু সকলোৱে যিহেতু ৰিকুৱেষ্ট আছিলে যে নেক্সট কেতিয়া এপইণ্টমেণ্ট হ'ব সেই সম্পৰ্কে জনাবলৈ ভিডিঅ'টো বনাইছোঁ আশা কৰিছোঁ ভিডিঅ'টো চাই আপোনালোক উপকৃত হ'ব আৰু ভাল লাগিলে প্লিজ লাইক কৰিব আৰু শ্বেয়াৰ কৰিব মই পোনপ্ৰথমতে জনাব বিচাৰিছোঁ আপোনালোকক যিখন অফিচিয়েল অৰ্ডাৰ এখন দেখুৱাব বিচাৰিছোঁ এইটো যোৱাকালি ডব্লিউ টি মেছেজ পঠিয়াইছিলে পোন্ধৰ বাৰ দুহেজাৰ বিছ আৰু এদিন মাত্ৰ সময় দিছিলে এই অৰ্ডাৰটো যাতে সকলোৱে ফল' কৰি পেলাই কামটো কৰে ইনস্পেক্টৰ অফ স্কুলচ সকলোকে দিছে বৰপেটা বঙাইগাঁও কাছাৰ দৰং গোটেইকেইখন ডিষ্ট্ৰিক্ট আছে ইয়াতে ফ্ৰম ডিৰেক্টৰেট অফ ছেকেণ্ডেৰী এডুকেশ্যন আছাম কাহিলি বাৰা ইয়াত লিখিছে যে ইউ আৰ আক্স টু ছাবমিট ভেকেঞ্চিছ এণ্ড ডিটেইলছ অফ নন এচেঞ্চিয়েল ভেকেণ্ট প'ষ্ট ফৰ এণ্ড ভেকেণ্ট টিল থাৰ্টি ফাৰ্ষ্ট অক্টোবৰ টু থাউজেণ্ড টুৱেণ্টি আপোনালোকৰ যিটো এপইণ্টমেণ্ট প্ৰচেছ চলি আছে ফাইভ থাউজেণ্ড ছেভেন হাণ্ড্ৰেড ফ'ৰ্টি ছিক্স পষ্টৰ বাবে সেইখিনি কথা ইয়াত কোৱা নাই অলপ পিছতে মই কৈ দিম আপোনালোকক যিখিনি প'ষ্ট দুহেজাৰ বিছ চনৰ একত্ৰিছ অক্টোবৰলৈকে ভেকেণ্ট হৈছে সেইখিনি পষ্টৰ কথা হৈছে এইখিনি বাদ দি পেলাই ইয়াত লিখিছে বহু ডিষ্ট্ৰিকে অলৰেডি ভেকেণ্ট প'ষ্টসমূহৰ লিষ্ট পঠিয়াইছে কিন্তু নন এচেঞ্চিয়েল পষ্ট যিখিনি আছিলে সেইখিনিৰ ভেকেঞ্চি পঠিওৱা নাছিলে আৰু সেয়েহে যিহেতু অতি সোনকালে আপোনালোকৰ নিযুক্তি প্ৰক্ৰিয়া আকৌ এবাৰ আৰম্ভ কৰিব সেইকাৰণে তেওঁলোকে আকৌ অতি সোনকালেই পঠিয়াবলৈ এই মেছেজটো দিছে আৰু ইয়াত মাত্ৰ এদিনৰ সময় দিছে ইয়াত লিখিছে বাট হোৱাইল ছাবমিটিং ভেকেঞ্চি পজিশ্যনছ দ্য ফলিং পইণ্টছ মে বি টেকেন ইন টু একাউণ্ট ডেট দ'জ ভেকেঞ্চিজ ট'টেল ফাইভ থাউজেণ্ড ছেভেন হাণ্ড্ৰেড ফ'ৰ্টি ছিক্স যিটো আপোনালোকৰ হয় অফ টুৱেণ্টি ওৱান ডিষ্ট্ৰিক্ট হুইচ আৰ ইয়াৰ মাৰ্ক ফৰ ফিলিং আপ থ্ৰ' ডিৰেক্ট ৰিকুৱায়াৰমেণ্ট এণ্ড ফৰ হুইচ ৰিকুৱায়াৰমেণ্ট প্ৰচেছ ইজ গোৱিং অন আফটাৰ গেটিং গভমেণ্ট এপ্ৰুভেল চুড নট বি কো ইনচিডেট অ'ৰ ইনক্লুডেড ইন দ্য লিষ্ট অফ ভেকেঞ্চিজ টু বি ছ'ন ইন দ্য ৰিপৰ্ট যিটো ৰিপৰ্ট পঠিয়াব তাত আপোনালোকৰ এইখিনি প'ষ্ট ইনক্লুড কৰিবলৈ দিয়া নাই আকৌ লিখিছে ডেট দ্য ভেকেঞ্চিজ অফ ইণ্টাৰমিডিয়েট প'ষ্ট শ্বুড নট বি ইনক্লুডেড ইউ আৰ ডিৰেক্টেড টু ছাবমিট বাই টু মৰ' আজি ষোল্ল তাৰিখ হয় ছিক্সটিন ডিচেম্বৰৰ ভিতৰত ছিক্সটিন ডিচেম্বৰৰ ভিতৰত ৰিপৰ্টটো পঠিয়াবলৈ দিছে কিমান ভেকেণ্ট প'ষ্ট আছে কাৰণ অতি সোনকালেই ডিপাৰ্টমেণ্টৰ ফালৰ পৰা ভেকেণ্ট প'ষ্টসমূহ ফিল আপ কৰিব সেই কথা ইতিমধ্যে ডিচকাশ্যন হৈ গৈছে মিটিঙত আৰু যিহেতু হাইস্কুলসমূহত বিভিন্ন শিক্ষকৰ পষ্ট খালী হৈ আছে গতিকে অতি সোনকালে ফিল আপ কৰিব হয়তো ইলেকশ্যনৰ আগতে আপোনালোকৰ ৰিকুৱাৰমেণ্ট প্ৰচেছটো আকৌ এবাৰ ষ্টাৰ্ট হ'ব আৰু যিটো ফাইভ থাউজেণ্ড ছেভেন হাণ্ড্ৰেড ফ'ৰ্টি ছিক্স প'ষ্টৰ এপইণ্টমেণ্ট প্ৰভিজনেল মেৰিট লিষ্ট আজি প্ৰকাশ পাব আৰু অতি সোনকালে বাকীখন মেৰিট লিষ্টও দিব কেছৰ চিন্তা কৰিব নালাগে অতি সোনকালে সেইটো হৈ যাব ডিচিশ্যনটো যিয়ে হওক আপোনালোকৰ ফেব্ৰুৱাৰী মাহৰ ভিতৰত এপইণ্টমেণ্ট প্ৰচেছটো কমপ্লিট হ'ব ফাইভ থাউজেণ্ড ছেভেন হাণ্ড্ৰেড ফ'ৰ্টি ছিক্স প'ষ্টৰ বাবে ফেব্ৰুৱাৰী মাহত প্ৰচেছটো কমপ্লিট হ'ব ফেব্ৰুৱাৰীৰ ভিতৰত হয়তো জানুৱাৰী মাহতো আপোনালোকৰ দিব পাৰে এপইণ্টমেণ্ট যিয়ে হওক এই কথাটো জনাবলগীয়া আছিলে যে অতি সোনকালে আপোনালোকৰ ষ্টাৰ্ট হ'ব আকৌ নতুন ৰিকুৱাইমেণ্ট প্ৰচেছ যিসকলে প্ৰথম প্ৰচেছটোত নাপাব তেওঁলোকে মন বেয়া নকৰিব আপোনালোকে আকৌ এবাৰ চাঞ্চটো পাব অতি সোনকালে আকৌ এবাৰ সেই চাঞ্চটো পাব আপোনালোকে এপ্লাই কৰিব পাৰিব আৰু অতি সোনকালে শিক্ষক হিচাপে নিযুক্তিও পাব এইখিনি জনাবলগীয়া আছিলে আশা কৰিছোঁ ভিডিঅ'টো চাই আপোনালোকে ভাল পাইছে ধন্যবাদ